was ready to surrender my heart to you. Lights all around me keep blinding my eyes from you. আজি ব্লগটো আৰম্ভণি কৰিছোঁ ভণ্টিয়ে পঠোৱা ক্লিপ এটাৰে। ভণ্টিয়ে অপৰাজিতা ফুল ইউজ কৰি পেলাই নীলা চাহ বনাইছিলে। চাওক কি ধুনীয়া ৰং আহিছে, মই খাই পাইছোঁ। আপোনালোকে খাই পাইছেনে কমেণ্টত জনাব। আৰু এটা যাদুও দেখাইছে, চাহটো নীলা হৈ আছিলে। ভণ্টিয়ে নেমু একটুকুৰা চেপি দিছে আৰু চাওক লগে লগে ৰংটো বেঙুনীয়া হৈ গ'ল। নীলা আছিলে, নীলাৰ পৰা বেঙুনীয়া হৈ গ'ল। এয়া চাওক কালাৰ ডিফাৰেঞ্চটো, এইটো বেঙুনীয়া হৈ গ'ল আৰু চাহটো বনাওঁতে এনেকুৱা নীলা আছিলে। খাই চাবচোন কেনেকুৱা পায়। গুড মৰ্ণিং এভৰিওৱান, আজি হৈছে সোমবাৰ আৰু এতিয়া 9:30 বাজিছে ৰাতিপুৱাৰ আৰু আপোনালোকক সকলোকে এটা নতুন ব্লগলৈ স্বাগতম জনাইছোঁ। এতিয়া জাষ্ট মই গা ধুই আহিলোঁ আৰু এতিয়া ব্ৰেকফাষ্টৰ কাৰণে চুজি হালোৱা বনাম। ঠিক আছে, তাৰ ৰেচিপিটো অকণমান ক্লিপ কৰি আপোনালোকক দেখাম, বলক চাওঁ। মই মেগী খাম, আপুনি সাবস্ক্রাইব দিব, লাইক দিব, ভাল পাবা। দর্শন মেগী খাব, আমি সুজি হালুয়া খাম। ঠিক আছে, তেনেহলে বলক। ইয়াতে ঘি আৰু রিফাইন্ড একেলগে মিক্স কৰি গৰম কৰি লৈ তাতে মই সুজিখিনি ঢালি দিম। এতিয়া ভালকে মিক্স কৰি গোটেইখিনি ব্ৰাউন হোৱালৈকে ভাজি লওঁ আমি সুজিখিনি। আৰু এইফালে পানী গৰম দিছোঁ সুজি হালোৱাৰ কাৰণে। সুজি হালোৱা ৰেডি। হেল্ল' দৰ্শন, মেগী খাই আছে পানীৰ দি। আৰু আমি সবেই সুজি খাই আছোঁ। গুড মৰ্ণিং ফ্ৰেণ্ডছ, ৱেলকাম টু এ নিউ ডে। আজি মঙলবাৰ, টিউজডে মৰ্ণিং, এতিয়া বাজিছে 10:10। মই জাষ্ট অফিচ আহি পালোঁ, মোৰ চবকালিক চাহিয়ে পোৱা নাই কাৰণ আজি যিহেতু ভাৰত বন্ধ দিছে, অকণমান গাড়ীৰো প্ৰব্লেম, যাৰ নিজৰ ভেহিকেল নাই তেওঁলোকৰ আহিবলৈ অকণমান অসুবিধা হৈছে। এতিয়া অফিচৰ কাম ষ্টাৰ্ট কৰোঁ। গুড মৰ্ণিং এভৰিওৱান, আজি আমি টিকলা ঘৰত আহিছোঁ ব্ৰেকফাষ্ট কৰিব। বাবু হাই, ৱেলকাম টু মাই চেনেল। গুড মৰ্ণিং এভৰিওৱান, আমি এতিয়া টিকলাৰ ঘৰলৈ আহিছোঁ ব্ৰেকফাষ্ট কৰিবৰ কাৰণে। বৌয়ে মাতিছে। দৰ্শা আঁকি আছে কিবা কিবি আৰু টিকলা ফোনত বিজি। টেষ্টি একদম। দৰ্শা খাই আছে লুচি ঘুগনি। তোমাৰ কিমান মৰ্টন আছে দেখাই দিয়া। এইয়া 1, 2, 3, 4, 5 মৰ্টন আছে। ক'ৰ পৰা আহিছা বুঢ়া মানুহটো? ফুৰি ফুৰি আহিছোঁ। ক'ৰ পৰা ফুৰি ফুৰি আহিছা? শ্বিলঙৰ পৰা। শ্বিলঙৰ পৰা ফুৰি ফুৰি আহি আছা? মই এতিয়া ৰ'দত বহি আছো, দৰ্শে গা ধুই আহিলে জাষ্ট, আৰু দৰ্শু এতিয়া মোৰ লগত ৰ'দত খেলি আছো। এতিয়া সি খেলি আছে, তাৰপিছত আমি ভাত খাম। ভাত খাই পেলাই দৰ্শ শুব ন, শুবা ন? হ'ব। আপোনালোকে কি কৰি আছে কমেণ্টত জনাব। এতিয়া ঠাণ্ডা পৰিছেতো, গতিকে ৰ'দ লৈ অলপ ভাল লাগে। ৰ'দত বহি আছো, ৰ'দত বহি আছো। ঠিক আছে, তেনেহ'লে চাই থাকক। সি মৰ্টন খাই আছে। আমি এতিয়া ভাত খাব যাওঁ, বলক ভাতৰ লগত আজি কি আছে দেখাই দিওঁ আপোনালোকক। গুড ইভিনিং ফ্ৰেণ্ডছ, এতিয়া মই ঘৰ আহিলোঁ। টাইম হৈছে 7:40। কালি ইভিনিঙৰ পৰাই মোৰ অফিচৰ বহুত কাম আছিলে, সেইটো কাৰণে আপোনালোকৰ লগত ভালকৈ দেখা হোৱা নাই। আজি মই অকণমান ফ্ৰী আছোঁ,
সেয়েহে ভাবিছোঁ যে ভালকৈ কথা পাতি লওঁ। আৰু আজি যদিও ঠাণ্ডা বতৰ, মই নাজানো কিয় মোৰ থেকেৰা টেঙা দি মাছৰ তৰকাৰী খাবলৈ মন গৈছে, সেয়েহে মই আজি থেকেৰা টেঙা দি মাছৰ জোল বনাম আৰু এটা দুটা সৰু সৰু ক্লিপছ দিম বাৰু আপোনালোকক, আপোনালোকেও চাই থাকিব স্পেচিয়েল এছামিজ কুইজিন। আপোনালোকক এটা বস্তু দেখুৱাওঁ, আহকচোন চাওঁ। This is like so cute. এই দুখন খিৰিকী মই এনেকৈ খোলা ৰাখোঁ, ইয়াৰ মাজত চাওক চৰাই ঘৰ বনাইছে, আৰু এইটো চাওক such a cute little egg. দুখন খিৰিকীৰ মাজত মই কাপোৰ ধুই পেলাই মেলি দিছিলোঁ, সেইখিনি আনিব ধৰোঁতে দেখা পালোঁ চৰাই এটা উৰি গ'ল পটককৈ মোৰ চকুত গ'ল, তাৰপিছত দেখিছোঁ চ' জাষ্ট ৱেইট কৰোঁ পোৱালি হোৱালে, পোৱালি হ'লে আপোনালোকক আকৌ দেখাম যদি তেতিয়ালৈ ভালে ভালে থাকে। মোৰ ডিনাৰ ৰেডি হৈ গ'ল, এয়া থেকেৰা টেঙা মাছৰ জোল, এছমিজ স্পেচিয়েল ৰেচিপি মাছৰ টেঙা। মোৰ ভাত খাই হৈ গ'ল আৰু মাছৰ টেঙাটো বহুত টেষ্টি আছিলে, খাই বহুত ভাল লাগি গ'ল। যদিও টেঙাৰ তৰকাৰী সাধাৰণতে গৰমত খোৱা হয়, আজি মন গ'ল সেয়েহে আজি ঠাণ্ডা বুলিও মই খালোঁ, ভালেই লাগিলে। আৰু এটা কথা মই পাহৰি গৈছিলোঁ, টেনেট আৰু মুলান এই দুখন চিনেমা যে মই ডাউনলোড কৰি চাইছিলোঁ, ৰিভিউ দিম বুলি কৈছিলোঁ, একেবাৰে পাহৰি গ'লোঁ। মুলানখনো বঢ়িয়া হৈছে, টেনেটখনো এক্সেলেণ্ট হৈছে, মোৰ ৰিয়েকশ্যন গম পাইছে চাগে কোনখন বেছি ভাল হৈছে। চ' মুলান ইজ কাইণ্ড অফ লাইক ষ্ট'ৰী অফ ফিমেল হিৰো চাইনিজ ছ'চাইটিত, মানে ফিমেলে ফাইট কৰাটো তেওঁলোকে ইমান প্ৰিফাৰ নকৰে, হাউচ ৱাইফ হোৱাটো প্ৰিফাৰ কৰিছিলে, আগৰ দিনৰ কথা এইটো আৰু। বাট কেনেকৈ মুলান এজনী মানে ছোৱালী, চিম্পল ঘৰৰ ছোৱালী, তাইক কিমান ৰাইজ কৰে আৰু একদম ৰজাৰ স্পেচিয়েল গাৰ্ডলৈকে যায়। কিন্তু টেনেট ইজ এক্সেলেণ্ট মুভি, যদি আপোনালোকে স্কাইফাই ভাল পায়, একশ্যন ফ্লিক ভাল পায়, ইউনো অল্টাৰ ৰিয়েলিটি কাইণ্ড অফ মুভিজ ভাল পায়, তেনেহ'লে টেনেটখন এবছলিউটলি মাষ্ট ৱাচ হয়, বঢ়িয়া চিনেমা হয়, মোৰ বহুত ভাল লাগিলে। আপোনালোকেও চাব, চাই পেলাই জনাব মোক কমেণ্টত কেনেকুৱা পালে। চ' ফ্ৰেণ্ডছ, এতিয়া মই শুই যাওঁ বিকজ 11টা বাজি গ'ল, কাইলৈ আকৌ অফিচ আছে, আৰু এটা নতুন দিনত আপোনালোকক আকৌ লগ পাম। গুড নাইট। গুড মৰ্ণিং এভৰিৱান, আজি হৈছে বুধবাৰ আৰু এতিয়া বাজিছে 10:30, আৰু মই এতিয়া অলপমান কিবা কিবি কাম আছে, বজাৰ যাব ওলাইছোঁ। দৰ্শ ঘৰতে থাকিব, দৰ্শে খেলি থাকিব, ঠিক আছে। তেনেহ'লে দৰ্শৰ কাৰণে কি কি আনিব লাগিব? কিণ্ডাৰ জয় আৰু বিংগো। কিণ্ডাৰ জয় আৰু বিংগো আনিব লাগিব, তাৰ কাৰণে সি ঘৰত থাকিব যে সেইটো কাৰণে। ঠিক আছে, তেনেহ'লে ব'লক আমি বজাৰ ফুৰি আহোঁ। গুড মৰ্ণিং ফ্ৰেণ্ডছ। চ' একচুৱেলি কি হৈছে, লাষ্ট কেইদিনমানৰ পৰা অকলে আছোঁ, সেয়েহে নিজৰ মুখখন চাই চাই অকণমান বৰে হৈ গৈছোঁ। তো ভাবিলোঁ অকণমান চেঞ্জ এটা কৰোঁ, অকণমান মুচকে ৰাখিছোঁ, নাজানো আৰু ভাল লাগিছে নে বেয়া লাগিছে, আপোনালোকে কমেণ্টত জনাবচোন। হাই ফ্ৰেণ্ডছ, এতিয়া বাজিছে 9:40। মই একচুৱেলি মোবাইল চাই আছিলোঁ, চাওঁতে চাওঁতে কিবা বনাবলৈ এলাহো লাগিলে, ভাবিলোঁ বনাওঁনে নবনাওঁনে কিবা এনেই খাই থৈ দিওঁ। তাৰপিছত এইমাত্ৰ তাপ্তিয়ে ফোন কৰিলে যে মাটন বনাই আছে, মোৰো জোচ আহি গ'ল নহয়, এতিয়া মই গাহৰি বনাম আৰু গাহৰি ভাত খাম। হেল্ল', এতিয়া বাজিছে ৰাতিৰ 9:00 আৰু মই এতিয়া মাংস বনাই আছোঁ, এয়া মই মাটন ফ্ৰাই কৰি আছোঁ। আজি ভাবিছোঁ অলপ ড্ৰাইকৈ বনাম, সেইকাৰণে ফ্ৰাই কৰি আছোঁ, কুকাৰত নিদিওঁ, কেৰাহীতে ফ্ৰাই কৰিম। আমাৰ মাটন বনাই হৈ গ'ল, এতিয়া ভাত খাব যাওঁ। দৰ্শ আৰু টিকলাই ভাত খাই হৈ গ'ল, এতিয়া আমি ভাত খাওঁ। হেল্লো ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল। গুড ইভিনিং ফ্ৰেণ্ডছ, আমি এতিয়া বজাৰ যাব ওলাইছোঁ, টিকলা, দৰ্শ, মই আৰু মা। তেনেহ'লে ব'লক আমি বজাৰ চাই আহোঁ।
Hello friends, just ahi palo office pra. Aji hol Thursday evening. Aru moi ahilu ahi bag tu thoi loge loge sorai baatu sabole goisilu asene nai. Aru surprise surprise. Eta nohoy duta koni ase duta. Can you believe it? মই এতিয়া মোৰ ডিনাৰটো ৰেডি কৰি লওঁ আৰু খাই আজি সোনকালেই শুই যাম। আপোনালোকেও ডিনাৰটো ৰেডি কৰি লওক আৰু কাইলৈ তাপ্তি আহি আছে। ফাইনেলি আফটাৰ চ' মেনি ডেজ আই এম চ' হেপ্পী এণ্ড এক্সাইটেড। চ' ফ্ৰেণ্ডছ, আজি এই ব্লগটো ইমানতে সামৰিছোঁ। যদি আপোনালোকৰ ব্লগটো ভাল লাগিছে তেনেহ'লে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, কমেণ্ট কৰি দিব। আৰু যদিহে আপোনালোকে আমাৰ চেনেলটোলৈ নতুন হয়, প্ৰথমবাৰ আমাৰ চেনেলটো ভিজিট কৰিছে, তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব। আপোনালোকৰ লগত আকৌ দেখা হ'ব এটা এক্সাইটিং ব্লগত। Stay happy, stay blessed, and stay safe. Good night.